হাইস্কুল শিক্ষান্ত পরীক্ষাৰ মেধাবী শিক্ষার্থীৰ হাতত ৰাজ্য চৰকাৰে তুলি দিলে আনন্দৰাম বৰুৱা বটা এইবাৰেই দিলে কিন্তু অহাবাৰৰ পৰা বিলুপ্তি ঘটিব আনন্দৰাম বৰুৱা বটাৰ 2005 বৰ্ষৰ পৰা প্ৰৱৰ্তন কৰা এই বটা আছিল অন্তিম বৰ্ষৰ বটা কাৰণ অহা বছৰৰ পৰা আনন্দৰাম বৰুৱা বটাৰ পৰিৱৰ্তে চৰকাৰে আগবঢ়াব আনন্দৰাম বৃত্তি ৰাজ্যত নতুন শিক্ষানীতি প্ৰৱৰ্তন হোৱাৰ বাবে এই পৰিকল্পনা হাতত লৈছে ৰাজ্য চৰকাৰে আজি আমাৰ ৰাজ্যখনৰ উচ্চ মাধ্যমিক পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা 27,000 ছাত্ৰ-ছাত্ৰীক আনন্দৰাম বৰুৱা বটা আমি প্ৰদান কৰোঁ অসমৰ বিভিন্ন জিলাত এই অনুষ্ঠান অনুষ্ঠিত হৈছে দশমমান শ্ৰেণী ৰাষ্ট্ৰীয় শিক্ষানীতিৰ যিটো মেট্ৰিক পৰীক্ষা আছিলে তাৰ গুৰুত্ব অলপ কমি এতিয়া গোটেই ফোকাছটো হায়াৰ ছেকেণ্ডেৰী পৰীক্ষালৈকে শ্বিফ্ট হৈছে সেইকাৰণে অহা বছৰৰ পৰা আমি আনন্দৰাম বৰুৱা বটাটোক আনন্দৰাম বৰুৱা বৃত্তিলৈ কনভাৰ্ট কৰিব খুজিছোঁ কেৱল দশম শ্ৰেণীৰ শিক্ষাৰ্থীয়ে নহয় পঞ্চম আৰু অষ্টম শ্ৰেণীৰ শিক্ষাৰ্থীয়েও 2024ৰ পৰা লাভ কৰিব আনন্দৰাম বৃত্তি প্ৰত্যেক বছৰেই এই তিনিটা শ্ৰেণীত পঢ়ি পৰীক্ষা দিয়া ৰাজ্যৰ 10,000 শিক্ষাৰ্থীয়ে লাভ কৰিব এই বৃত্তি পঞ্চম আৰু অষ্টম শ্ৰেণীৰ শিক্ষাৰ্থীৰ বৃত্তিত লাভ কৰা ধন বেংকত ফিক্সড ডিপজিট কৰাৰ বিপৰীতে দশম শ্ৰেণীৰ বৃত্তিৰ ধন নগদ হিচাপে প্ৰদান কৰিব ৰাজ্য চৰকাৰে এতিয়া আনন্দৰাম বৰুৱা বটাটো আনন্দৰাম বৰুৱা বৃত্তিলৈ আমি তাক ৰূপান্তৰ পঞ্চম মানত মই স্কলাৰশ্বিপ পালোঁ 15,000 টকাৰ মই ফিক্সড ডিপজিট পাম একেজন ষ্টুডেণ্টে আকৌ ক্লাছ এইটত বৃত্তি পালে আকৌ 15,000 পাব ফিক্সড ডিপজিট পাব কিন্তু দশমমান শ্ৰেণীত যিটো পাব যিহেতু তেওঁক এডমিশ্যন ল'ব লাগিব সেই 15,000টো আমি নগদ দিম একেদৰে দ্বাদশ শ্ৰেণীত শীৰ্ষস্থান লাভ কৰা বিষয়তকৈ ৰাজ্য চৰকাৰে অধিক গুৰুত্ব দিব মেডিকেল ইঞ্জিনিয়াৰিঙত আসন লাভ কৰা বিষয়ত কোন বিদ্যালয় মহাবিদ্যালয়ত কিমান শিক্ষাৰ্থীয়ে আসন পালে তাৰ ৰিপৰ্ট প্ৰত্যেক বছৰে দিব লাগিব শিক্ষা বিভাগক যাৰ বাবে মুকলি কৰা হ'ব এটা পৰ্টেল প্ৰাইভেট গভৰ্ণমেণ্ট স্কুল দুয়োটাই তেওঁলোকৰ ৰিপৰ্ট কাৰ্ড আমি এটা পৰ্টেল বনাম তাতে কম্পালচৰি আপলোড কৰিব লাগিব যাতে দেউতাক মাকে এডমিশ্যন লোৱাৰ আগতে গোটেই ষ্টুডেণ্টৰ চাব পাৰে নহ'লে কেতিয়াবা কি হয় এজন বা দুজনে ষ্টেণ্ড কৰিলে চব তাতে গুচি যায় ভাবে স্কুলখন ভাল বুলি কিন্তু বাকী 48 জনে হয়তো তৃতীয় ডিভিজনে পাইছে গতিকে আমি গোটেই ৰিপৰ্টটো আমি আপলোড কৰাৰ ব্যৱস্থা কৰিম যাতে স্কুলখনৰ বিষয়ে আমাৰ এটা সম্যক ধাৰণা হয় উল্লেখ্য যে বুধবাৰে 2022-23ত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা 27,183 গৰাকী ছাত্ৰ ছাত্ৰীক প্ৰদান কৰা হয় আনন্দৰাম বটা কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট